তোমার নাম তো কি ভাইটি? সুমন মন্ডল। তোমার কিহত পড়ি আছা? তুমি ক্লাস ফাইভত। তোমার কিহত পড়ি আছা? ফোরত পড়ি আছা। এনেকুৱা এটা দুৰ্ভগীয়া পৰিয়াল দেখিলে মোৰ ভয়াংগ হয়। হয়তো দেখা পাইছে এনেকুৱা ঘৰত আছে, হয়তো মানে ঘৰত পানী পৰি থাকে, আপোনাৰ ভাত বনাবলৈ যিহেতু এখন পাকঘৰ নাই, একেটাৰ পাকঘৰতে বিচনাও আছে, ভাতো খাই তেনেকৈয়ে থাকে। তেখেতৰ মাক নাই, সৰুতে ঢুকালে, সন্তানবিলাক পোহ কৰি থাকোঁতে মাক ঢুকালে, তাৰপিছত দেউতাক থাকে বাহিৰত। মানে পৰিয়ালটো এনেকুৱা হয় আৰু ল'ৰা ছোৱালীটোতে তিনিটা এটাকেইটাৰ পঢ়া শুনা বহুত চোকা হয়, কিন্তু সিহঁতক দেখি দুখ লাগে কাৰণে মই যিমানখিনি